हेलो स्टूडेंट्स, आज मैं केमिकल काइनेटिक्सर टॉपिक एटा लय आहिछो, फैक्टर्स इनफ्लुएंसिंग द रेट ऑफ रिएक्शंस। रेट ऑफ रिएक्शंस कोनबिला फैक्टरे एफेक्ट करিব সেই ফ্যাক্টৰছ কিটা আমি জানিব। প্ৰথম আমি লিষ্টেড কৰি লৈছো এইখিনি ফিজিকিটা ফ্যাক্টৰে এফেক্ট কৰিব। নাম্বাৰ 1 যেটো দিয়া আছে কনসেনট্রেশন অফ রিয়্যাকট্যান্টস, কনসেনট্রেশন অফ রিয়্যাকট্যান্ট অলরেডি এটো আমি কোৱা হৈছে অলপ রেট ল আমি কোৱা হৈছে কনসেনট্রেশন অফ রিয়্যাকট্যান্টসে কেনেকৈ এফেক্ট কৰে রেটত। नेक्स्ट नम्बर टू आसे टेम्परेचर कथा इयात कब लगे। नेक्स्ट नम्बर थ्री आसे प्रेजेंस ऑफ कैटलिस्ट और नम्बर फोर आसे सरफेस एरिया और नम्बर फाइव आसे नेचर ऑफ रिएक्टेंस एंड नम्बर सिक्स आसे प्रेजेंस ऑफ लाइट। इतना एककटा केनेकै एफेक्ट करे आमार रेट ऑफ रिएक्शन आमी हेखिनि शिकिब लागिब, एते जानिब लागिब। इतना आमाक केने धरणे एफेक्ट करे एटा एटाके आमी एक्सप्लेन करिम आरो हे एक्सप्लेन करि आसो। যে নাম্বাৰ ওৱান ফেক্টৰ্ছ তো কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেঞ্চ। এতিয়া কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেঞ্চ ওপৰত কেনেকৈ ডিপেণ্ড হৈ আছে ৰেট অফ ৰিয়েকশ্যনটো, এতিয়া চোৱা। যেতিয়া ৰেট ল'ৰ ওপৰত বেছ কৰি আমি ক'ব পাৰোঁ যে ৰেট অফ ৰিয়েকশ্যনছটো কি হয়, কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেণ্টৰ লগত ডাইৰেক্টলি প্ৰপৰ্চনেলছ হৈ আছে। কনচেনট্ৰেশ্যন অফ দি ৰিয়েক্টেঞ্চৰ লগত ডাইৰেক্টলি প্ৰপৰ্চনেল হৈছে, যোনবিলাক ৰিয়েক্টেঞ্চে ৰিয়েকশ্যনটোত পাৰ্টিচিপেট কৰি আছে। এতিয়া সেই তাৰ ফলত যদি কনচেনট্ৰেশ্যনছৰ লগত এতিয়া চোৱা ৰেট লটোত আমি চোৱা লওক কে আৰ ইকুৱেল কে এ এটা জেনেৰেল ৰিয়েকশ্যন এটাৰ কাৰণে মইতো ৰেট ল লিখিছোঁ। ইয়াৰ পৰা আমি দেখা পাই আছোঁ কনচেনট্ৰেশ্যন অফ যদি এইটো এ মানে ৰিয়েক্টেণ্ট আছিল, ৰিয়েক্টেণ্টৰ লগত ৰেটটো কি হৈ আছে, ডাইৰেক্টলি প্ৰপৰ্চনেলছ হৈ আছে। এতিয়া ডাইৰেক্টলি প্ৰপৰ্চনেল হৈ থকাৰ লগে লগে ইয়াৰ পৰা আমি কি হ'ব, যদি কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেণ্টছ ইনক্ৰিজ হয়, বেছি হয়, তেতিয়া কি হ'ব, ৰিয়েকশ্যনৰ ৰেটটো ফাষ্ট হৈ থাকিব। মানে ইয়াৰ পৰা আমাৰ কি হৈছে, ৰেট অফ ৰিয়েকশ্যনছটো ডিপেণ্ড কৰি থাকিব কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেণ্টৰ ওপৰত। নেক্সট নাম্বাৰ টু ফেক্টৰছটো টেম্পৰেচাৰছ বুলি দিয়া আছে। এতিয়া টেম্পৰেচাৰছ কি হয়, ৰেট অফ ৰিয়েকশ্যনছটো কি হ'ব, টেম্পৰেচাৰ ইনক্ৰিজ হোৱাৰ লগে লগে ৰেট অফ ৰিয়েকশ্যনছটো ইনক্ৰিজ হ'ব। এতিয়া ৰেট অফ ৰিয়েকশ্যনছটো ইনক্ৰিজ হোৱাৰ ৰিজনছটো হৈছে যে ৰিয়েক্টেণ্ট যিখিনি থাকিব ৰিয়েকশ্যনটোত, টেম্পৰেচাৰ ইনক্ৰিজ হোৱাৰ লগে লগে সিহঁতৰ এনাৰ্জিবিলাক ইনক্ৰিজ হৈ যায়। আৰু এনাৰ্জি যেতিয়া ইনক্ৰিজ হয়, ৰিয়েকশ্যনছত নাম্বাৰ অফ কলিশ্যনছ মানে ৰিয়েক্টেণ্ট ৰিয়েক্টেণ্টছ কলিশ্যনছ হৈ পেলাইহে প্ৰডাক্টটো ফৰ্ম হয়। সেই কলিশ্যনছবিলাক কি হ'ব, ইনক্ৰিজ হৈ থাকে। আৰু তেতিয়া টেম্পৰেচাৰ ইনক্ৰিজ হোৱাৰ লগে লগে আৰু তাৰ ফলত কি হয়, ৰেট অফ ৰিয়েকশ্যনছটো বাঢ়ি যায় বা ৰেট অফ ৰিয়েকশ্যনছটো ইনক্ৰিজ হয়। আৰু সেইকাৰণে ইয়াত কোৱা আছে দ্য ৰেট অফ ৰিয়েকশ্যনছ ইনক্ৰিজেছ উইথ দি ইনক্ৰিজ অফ টেম্পৰেচাৰ, বিকজ দ্য এনাৰ্জি অফ দি ৰিয়েক্টেণ্টছ ইনক্ৰিজেছ উইথ দি ইনক্ৰিজ অফ টেম্পৰেচাৰ এণ্ড উইল বি দ্য নম্বৰ অফ কলিশ্যনছ। ঠিক আছে, নেক্সট নম্বৰ ষ্টুডেণ্টছ হোৱাৰ নম্বৰ থাৰ্ডটোত প্ৰেজেঞ্চ অফ কেটালিষ্ট। এতিয়া প্ৰেজেঞ্চ অফ কেটালিষ্ট বুলি কোৱাৰ আগত এতিয়া প্ৰেজেঞ্চ অফ কেটালিষ্টে ৰেট অফ ৰিয়েকশ্যনত কেনেকৈ এফেক্ট কৰে সেইখিনি আমি জানিবৰ কাৰণে ফাৰ্ষ্ট আমি কি হ'ব, কেটালিষ্ট মানে কি, কেটালিষ্ট হৈছে এতিয়া চা তো এটা একোটা ছাবষ্টেঞ্চ হ'ব, যিটো ছাবষ্টেঞ্চে ৰিয়েকশ্যনত পাৰ্টিচিপেট কৰিলে সিহঁতৰ কেমিকেল কেৰেক্টাৰিষ্টিক্স কোনো চেঞ্জ নহয়, কিন্তু ৰিয়েকশ্যনছটোত কমপ্লিট কৰাত সি হেল্প কৰি থাকে। এতিয়া সেই তেনেকুৱা ধৰণৰ কম্পাউণ্ডছখিনিক আমি কেটালিষ্ট বুলি কওঁ। এতিয়া সেই কেটালিষ্টবিলাকে কি হয়, নিজে কনজিউম নহৈ পেলাই ৰিয়েকশ্যনছটোত, কিন্তু সিহঁতে ৰেট অফ ৰিয়েকশ্যনছটো বা ৰেট অফ ৰিয়েকশ্যনছটো কমপ্লিট কৰাই দিয়ে, ৰেট অফ ৰিয়েকশ্যনছটো ইনক্ৰিজ কৰাই দিয়ে। এতিয়া সেইকাৰণে ইয়াক এফেক্ট কৰা হৈছে, ই এটা ফেক্টৰ বুলি, আৰু সেইকাৰণে কেটালিষ্টটোক এটা ফেক্টৰছ বুলি ধৰা হৈছে। কেটালিষ্টে কি কৰিব পাৰে, কেটালিষ্ট ইয়ালৈকে সেই কেটালিষ্ট ইজ জেনেৰেলি ইনক্ৰিজ দ্য ৰেট অফ ৰিয়েকশ্যন উইদাউট ইট চেলছ বিং কনজিউম ইন দ্য ৰিয়েকশ্যনছ, বাট চাম কেটালিষ্ট ডিক্ৰিজেছ দ্য ৰেট অফ ৰিয়েকশ্যনছ। কিন্তু এনেকুৱা কিছুমান কেটালিষ্টো আছে যিবিলাক কেটালিষ্টে ৰেট অফ ৰিয়েকশ্যনছক কি কৰিব পাৰে, ডিক্ৰিজ কৰিব পাৰে। এতিয়া সেই তেনেকুৱা ধৰণৰ ৰিয়েকশ্যনছ আছে এইখিনি। এতিয়া সেইটোৰ ওপৰত বেছ কৰি কেটালিষ্টক দুটা টাইপত ডিভাইড কৰা হয়, যোনে ইনক্ৰিজ কৰে তাক পজিটিভ কেটালিষ্ট আৰু যোনে ডিক্ৰিজ কৰে তাক নিগেটিভ কেটালিষ্ট। এনেকৈ দুটা টাইপছ অফ কেটালিষ্ট থাকে। এতিয়া সেইখিনিয়ে ৰেট অফ ৰিয়েকশ্যনত এফেক্ট কৰি থাকিব কেটালিষ্টে। এনেকৈ নেক্সট নম্বৰ ফ'ৰত চোৱা, নাম্বাৰ ফ'ৰ ফেক্টৰছটো হৈছে ছাৰ্ফেচ এৰিয়া অফ দি ৰিয়েক্টেণ্টছ। এতিয়া ৰিয়েক্টেণ্টৰ ছাৰ্ফেচ এৰিয়াও ৰেট অফ ৰিয়েকশ্যনত এফেক্ট কৰিব পাৰে।
रेट ऑफ रिएक्शन एफेक्ट के पे इतना चुना जो तर स्मलार एट पार्टिकल सज हो रिएक्टेन्स कैटलिस्ट जिको तर कि हम सार्फेस एरिया तो कि हम बेसि हम सही सार्फेस एरिया जो जिमान बेसि हम तक रिएक्टेन्स तो कलाइड करें कन्टेक्ट करें तर अपर्चुनिटी बेसि हम और तार फल रिएक्शन्स तो कि हम रेट रिएक्शन तो रेट बेसि हो जा इनक्रीज हम सीकार क्या है ग्रेटर इज द सार्फेस एरिया द फास्टर इज द रिएक्शन आई आसो नेक्स्ट चुना तो नम्बर फाइव तो फैक्टर तो नेचर ऑफ रिएक्टेन्स इतना नेचर ऑफ रिएक्टेन्स कि क्या है द इंटरेक्शन द इंटरेक्शन विटुईन द रिएक्टेन्स आर वीक दे विल इजिली ब्रेक द इंटरेक्शन टू गिफ्ट एंड टू गिफ्ट द प्रडक्ट मैं इतना प्रडक्ट तो सोकाल फर्म हम द रेट ऑफ रिएक्शन इज फास्टर तेल रेट ऑफ रिएक्शन तो फास्टर भी क्या हम इतना इंपरा कि गम पाई रेट ऑफ रिएक्शन डिपेन्ड्स ऑन नेचर कि कारण इंटरेक्शन ऊपर डिपेन्ड कर रिएक्टेन तो मैंने धरल ए और ए दो रिएक्टेन रिएक्टेन्स मजर ए इंटरेक्शन तो जब वीक हो जाए तो हम सी सहजे प्रडक्ट फर्म हम मैं रेट ऑफ रिएक्शन तो फास्ट हो इतना जब हेतु स्ट्रंग है तैयार कि हम रेट प्रडक्ट तो कि हम इजिली फर्म हम नारे रेट ऑफ रिएक्शन तो अलग स्लो हम भी क्या हम तेने नेचर ऑफ रिएक्टेन ऊपर तो डिपेन्ड कर रेट ऑफ रिएक्शन तो नम्बर सिक्स लास्ट फैक्टर सिक्स प्रेजेंस ऑफ लाइट इतना चुना किसान रिएक्शन कि है डार्क कंडिशनते हुए सीतर कि है रिएक्शन लाइटर प्रेजेन्स है इतना सही तेने रिएक्शन क्या है फोटोकेमिकल रिएक्शन तेने रिएक्शन क्या है फोटोकेमिकल रिएक्शन एक्टा डार्क कंडिशन किसान रिएक्शन नएं कि लाइटर प्रेजेन्स है इतना फर एग्जाम्पल यू दिया मिथेन्स क्लोरीन जो रिएक्ट कर सानलाइटर प्रेजेन्स क्लोरोमिथेन फर्म है और एच सी एल इतना सही रिएक्शन तो एक सानलाइटर प्रेजेन्स सानलाइटर प्रेजेन्स रिएक्शन इंपरा कि गम पाल लाइटे कि हम रेट ऑफ रिएक्शन एफेक्ट करके फैक्टर्स हम जी रेट ऑफ रिएक्शन इनफ्लुएंस पे ये आज फैक्टर्स।